Assam. Please welcome to our exhibition. It's Candid Click Photography Exhibition, and it's our fourth edition. But in Facebook and all, I have seen most of the photographs, and it's very encouraging that most of the photographers, they are ladies of the Assam nations, and they are doing so good photography. Actually, when I saw the photographs in Facebook and all, I didn't realize, because in Facebook it is not really possible to get the actual pictures. But when I have come here and seen the photographs done by the members of this particular organization, Candid, they have been tremendously good and all. And I hope definitely this organization will be better. Thank you. Mainly from Guwahati, Assam, and some photographers that I have come to know are from outside. And it has been a nice exhibition, it has been a quality exhibition, and standard wise, it is at par any national photo exhibition. অকল ছবি তোলাখিনি নহয় ছবিখিনি তুলিবলৈ সেই যে দৃশ্যটো দেখে সেইটো এটা বৰ মানে লোভনীয় কথা ছবিখিনিতো ভালেই লাগিছে মন শুনিছে আৰু খুব ভাল হৈছে ভাল লাগিছে যদিও মই প্ৰত্যেকভাৱে ফটোগ্ৰাফি মানুহ নহওঁ কিন্তু মই ফটোগ্ৰাফীৰ ফটোগ্ৰাফাৰ ৰসিক বুলি ক'ব পাৰোঁ আজি বৰ উপভোগ কৰিছোঁ ফটোবিলাক এটা উদ্দেশ্য আছিল যিহেতু মই ছাত্ৰী আলোচনীখনত
মই তাৰে কাৰ্যবাহী সম্পাদক গতিকে মই কভাৰৰ কাৰণে ভাল ফটো বিচাৰি থাকোঁ আজি মই তেওঁলোকে কেইবাখনো ফটো দেখিছো ভাল লাগিছে আৰু এই যে যিটো ক্ৰিয়েটিভিটি যিটো ইয়াত মানুহৰ যে কেটছ ইন দ্য মুভমেণ্ট সেই বস্তুটো ইয়াত মই বহুত উপভোগ কৰিছোঁ ভাল লাগিছে কেইবাখনো ফটো বহুদিনলৈ মনত থাকি যাব মানে মন চুই গৈছে বিশেষকৈ উঠি অহা প্ৰজন্মৰখিনিৰ কাৰণে যথেষ্ট ভাল হৈছে আৰু মই এটা কথাই কওঁ যে আমাৰ যিখিনি নতুন চাম সেইসকল ফটোগ্ৰাফাৰে এই বিষয়ে যে এটা গুৰুত্ব প্ৰদান কৰিছে সেইটো কিন্তু যথেষ্ট মানে উল্লেখনীয় দিশ তাৰ আমি ভাবোঁ যে এনেকুৱা ধৰণৰ ফটোগ্ৰাফী অনুষ্ঠানবিলাক অনুষ্ঠান পাতিব লাগে আৰু এক্সিবিশ্যন কৰিব লাগে তেতিয়াহে আমাৰ মনবিলাক অকণমান পবিত্ৰ হ'ব যিটো চিটুৱেশ্যন হৈছে অসমত এতিয়া সেই চিটুৱেশ্যনক ফেচ কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ ব্যস্ততাৰ মাজত যদি ল'ৰা ছোৱালী ৰাখোঁ বা এনেকুৱা ধৰণৰ এক্সিবিশ্যন কৰোঁ যথেষ্ট উপকৃত হ'ব ট্ৰেপ নহয় ন হয় বেলেগ এখন চাওঁতে এনেকুৱা লাগিছে যেন মই বেলেগ ক'ৰবাত সোমাই গৈ আছোঁ আৰু
পাটৰ ভিতৰত বেলেগ বেলেগ চিন চাই চাই ইমান ভাল লাগিছে আৰু তোমাৰ এখন ছবি সবরে ভাল লাগিছে তাতে বিশেষকৈ মোৰ বিশেষকৈ এইখন ফটো আৰু এখন ফটো আছে তাত পুলিচৰে এহাল পুলিচৰে মানে ইমান ধুনীয়া ডিচেণ্ট ফটো হৈছে মই খুব আপ্লুত হৈছোঁ মই আৰু অজানো থেংকছ দিছোঁ এইখন ফটো